নমস্কার ছাত্র বন্ধুসকল, মই পলাখ আৰু তোমালোক সকলোকে মোৰ ইউটিউব চেনেললৈ আন্তৰিক স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, আজিৰ এই ইউটিউব ভিডিঅ' ক্লাছটোত আমি আলোচনা কৰিম তোমালোকৰ ক্লাছ ছেভেন সপ্তম শ্ৰেণীৰ চেপ্টাৰ বিজ্ঞান বিষয়ৰ চেপ্টাৰ নম্বৰ ইলেভেন প্ৰাণী আৰু উদ্ভিদৰ পৰিবহণ তন্ত্ৰ। এই যিটো তোমালোকৰ লেচন আছে, লেচনটোৰ যিমান পাঠভিত্তিক প্ৰশ্ন আছে, সমূহ প্ৰশ্নৰ উত্তৰ আজিৰ এই ভিডিঅ'টোত তোমালোকে পাবা। গতিকে ভিডিঅ'টো শেষলৈকে চাবা, আৰু যদি ভিডিঅ'টো ভাল লাগে তেনেহ'লে এটা লাইক, এটা কমেণ্ট আৰু বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিবলৈ নাপাহৰিবা। ব'লা আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। এক নম্বৰ প্ৰশ্নটোত তোমালোকক দিছে যে ক স্তম্ভৰ লগত খ স্তম্ভ মিলোৱা, মানে ইয়াত স্তম্ভ ওৱান, স্তম্ভ টু। ইয়াত তোমালোকক দুটামান পইণ্ট দি থৈ দিয়া আছে। এতিয়া পটৰন্ধ্ৰৰ লগত কোনটো মিলে, তাৰপৰা জাইলেমৰ লগত কোনটো মিলে, চুলিশিপাৰ লগত কোনটো মিলে, নতুবা ফ্ল'ৰেমৰ লগত কোনটো মিলে, এইটো আমাক মিলাই মিলাই লিখিবলৈ কৈছে। এই উত্তৰটোত তোমালোকে মন কৰা, পটৰন্ধ্ৰৰ লগত বাষ্পমোচন মিলে, জাইলেমৰ লগত পানী পৰিবহণ, ঠিক আছে, জাইলেমৰ কণাবিলাকে পানী পৰিবহণ কৰে, অ'কে। তাৰপৰা চুলিশিপা এই পানী শোষণ হোৱাত, মানে পানীৰ শোষণ কৰাত। এতিয়া গছ গছনিবিলাক যদি তোমালোকে কাটি গছৰ শিপাহবিলাক যদি চোৱা ন, তেনেহ'লে তাত কিছুমান সৰু সৰু চুলিডালৰ নিচিনা শিপা দেখিবা। এতিয়া সেইবিলাকৰ কাম কি? সেইবিলাকৰ কাম হৈছে এই মাটিৰ পৰা পানী শোষণ কৰা। তাৰপৰা ফ্ল'ৰেমৰ কাম কি? ফ্ল'ৰেমৰ কাম হৈছে খাদ্য পৰিবহণ কৰা, ঠিক আছে। খালী ঠাইবোৰ কৰা, হৃদযন্ত্ৰৰ পৰা শৰীৰৰ কোনো অংশলৈ তেজ দেহৰ দ্বাৰা পৰিবাহিত হয়? উত্তৰ হৈছে ধমনীৰ দ্বাৰা পৰিবাহিত হয়। হিমগ্ল'বিন থকা তেজৰ কণিকাক দেজ বোলে, উত্তৰ লুইট কণা বোলে। হৃদযন্ত্ৰৰ ছন্দাহিত প্ৰসাৰণ আৰু সংকোচন দেজ বোলে, উত্তৰ হৈছে ইয়াক কি বুলি কোৱা হয়, ইয়াক হৃদয়স্পন্দন, নট চৰি, হৃদস্পন্দন বুলি কোৱা হয়। মানে আমাৰ যে এবাৰ যে উশাহ ল'লে যে আমাৰ হেৰিটো ফুল খাই আহে, আমাৰ হাওঁফাওটো ফুল খাই আহে, তাৰপৰা আকৌ আমি উশাহ এৰি দিলে আকৌ হাওঁফাওটো তললৈ এনেকৈ জাপ খাই যায়, সেই প্ৰচেছটোৰ কথা কোৱা হৈছে। ধমনী আৰু হীৰা দুয়ো সংযোগী হোৱা অংশক দেহ বোলে, উত্তৰ ৰক্তকোষিকা বোলে। মানুহৰ ৰেচনৰ প্ৰধান অংগ হ'ল ইউৰিয়া। ঘামত পানী আৰু নিমখ থাকে। বিক্ৰয় তৰল হিচাপে নিৰ্গত কৰা বৰ্জিত পদাৰ্থ দেহ বোলা হয়, উত্তৰ ইয়াক কি বুলি কোৱা হয়, ইয়াক মূত্ৰ বুলি কোৱা হয়। মানে বিক্ৰয় তৰল হিচাপে নিৰ্গত কৰা বৰ্জিত পদাৰ্থক মূত্ৰ বুলি কোৱা হয়, যাক ইংৰাজীত ইউৰিন বুলি কোৱা হয়। উদ্ভিদে পাতলৈ পানী মাটিৰ পৰা তুলি নিয়া কাৰ্যৰ বাবে প্ৰয়োজনীয় শোষণ বল লাভ কৰাৰ কাৰণ হ'ল কি বাৰু, বাষ্পমোচন। তিনি নম্বৰ প্ৰশ্নটোত তোমালোকক দিছে যে কি, শুদ্ধ উত্তৰটো বাছি উলিওৱা। এক নম্বৰ দিছে উদ্ভিদত পানী পৰিবাহিত হয় জাইলেম কলাৰে, ফ্ল'ৰেম কলাৰে, পটৰন্ধ্ৰেৰে, তাৰপৰা চুলি শিপাৰে। উত্তৰ হৈছে জাইলেম কলাৰে, চুলি শিপাবিলাকে পানী শোষণ কৰাতহে সহায় কৰে, ঠিক আছে। জাইলেম কলা এইটো তোমালোকৰ মনত থাকিব লাগে, কাৰণ মই ক্লাছ নাইনত পঢ়া আজিও মোৰ মনত আছে, তোমালোকৰো থাকিব লাগিব। হিপাৰে পানী শোষণৰ পৰিমাণ বৃদ্ধি কৰিব পৰা এটা ব্যৱস্থা হ'ল, ইয়াত তিনি চাৰিটা আমাক দিছে, যে উদ্ভিদক ছাঁত ৰাখি, তাৰপিছত উদ্ভিদক কম পোহৰত ৰাখি, তাৰপিছত তিনি নম্বৰত দিছে উদ্ভিদক পাংখাৰ তলত ৰাখি, তাৰপিছত দিছে পলিথিন বেগৰ ভিতৰত ৰাখি। উত্তৰ হৈছে উদ্ভিদক পাংখাৰ তলত ৰাখি পিনে আমি যিকোনো এটা শস্য নতুবা যিকোনো এজোপা গছৰ যি পানী শোষণ কৰাৰ ক্ষমতা, সেইটো আমি বৃদ্ধি কৰিব পাৰোঁ। চাৰি নম্বৰ প্ৰশ্ন, প্ৰাণী বা উদ্ভিদৰ ক্ষেত্ৰত কিয় পৰিবহণ আৱশ্যক, ব্যাখ্যা কৰা। উত্তৰ প্ৰাণী বা উদ্ভিদক জীয়াই থাকিবলৈ হ'লে খাদ্যৰ প্ৰয়োজন। প্ৰাণীয়ে খাদ্য মুখেৰে খাই পাচনতন্ত্ৰত হজম হোৱা খাদ্য গ্লুক'জ অণুত পৰিণত হয়। ক্ষুদ্ৰান্তৰ বেৰত এই অণুবোৰ তেজৰ দ্বাৰা শোষিত হয় আৰু তাৰ পৰাই তেজে গোটেই শৰীৰত বিতৰণ কৰে। আমি যি বস্তু খাওঁ, আমি মুখেৰে যি বস্তু খাওঁ, সেই বস্তু আমাৰ পাচনতন্ত্ৰত গৈ পিনে কি হয়, আমি তাৰপৰা যিখিনি ভিটামিন পালোঁ, যিখিনি কেলছিয়াম, যিখিনি প্ৰটিন পালোঁ, সেইবিলাক সৰু সৰু গ্লুক'জ অণুত পৰিণত হয়। অণুপৰমাণুৰ বিষয়ে তোমালোকে পঢ়িবলৈ পাবা ক্লাছ নাইন টেনত। আৰু অণুপৰমাণু হৈছে যিকোনো এটা পদাৰ্থ আটাইতকৈ সৰু ভাগ। তুমি অকণমানি বালি কণিকা এটা লৈ বালি কণিকাটো একেবাৰে কিমান সৰু কৰিব পাৰিবা, আৰু একেবাৰে সৰু অৱস্থাতে অণু আৰু পৰমাণু ওলাবগৈ, ধৰি পাৰিছা, অ'কে। চ' আমি যি খাদ্য খাওঁ, আমি যি ভাত খাওঁ, আমি যি প্ৰটিন খাওঁ, আমি যি কণী খাওঁ, মাছ খাওঁ, মাংস খাওঁ, সেইবিলাকত যি আমাৰ দেহৰ কাৰণে যিমান প্ৰয়োজনীয় বস্তু আছে, সেইখিনি কি হয়, তেজৰ দ্বাৰা পৰিচালিত হয়, ঠিক আছে। আমি খোৱা খাদ্যখিনি গ্লুক'জ অণুত পৰিণত হয় আৰু সেই গ্লুক'জ অণুবোৰ তেজৰ দ্বাৰা শোষিত হয় আৰু সেই তেজ আমাৰ সমগ্ৰ দেহতে চলাচল কৰি নাথাকে জানো, সেই তেজৰ দ্বাৰা আমি মানে শক্তি পাওঁ, ঠিক আছে।
প্ৰাণীয়ে শৰীৰত ঘটা জৈৱ ৰাসায়নিক ক্ৰিয়াৰ ফলত বৰ্জনীয় তৰল উৎপন্ন হয়। এই তৰল ৰেচন তন্ত্ৰৰ দ্বাৰা শৰীৰৰ পৰা ওলাই যায়। উদ্ভিদৰ খাদ্য পাতত উৎপন্ন হয়। পাতৰ পৰা এই খাদ্য উদ্ভিদ দেহত জাইলেম কলাৰ দ্বাৰা বিতৰণ হয়। খাদ্য তৈয়াৰ কৰাৰ বাবে শিপাই মাটিৰ পৰা শোষণ কৰা পানীও ফ্লোৰেম নামৰ কলাৰে পাতলৈ পৰিচালিত হয়। গতিকে দেখা গ'ল উদ্ভিদ আৰু প্ৰাণী উভয়ৰে পৰিবহণ আৱশ্যক। ইয়াত আমি উদ্ভিদ আৰু প্ৰাণী দুয়োটাই উদাহৰণ দিছোঁ। পোনপ্ৰথমতে আমি প্ৰাণীৰ উদাহৰণ দিছোঁ যে প্ৰাণীয়ে কেনেকৈ খাদ্য প্ৰস্তুত কৰে, ঠিক আছে। তাৰ পৰা শিপাৰ ক্ষেত্ৰত মানে গছৰ ক্ষেত্ৰত যদি আমি চাওঁ তেনেহ'লে গছৰ শিপাই সেইটোক টানি লয়, কি বুলি কয়, পানী টানে, তাৰপিছত শালুক সংশ্লেষণ কৰে আৰু সেই গোটেই শালুক সংশ্লেষণ প্ৰক্ৰিয়াটোতো পৰিবহণ প্ৰক্ৰিয়া পৰিবহণ যিটো ছিষ্টেম সেই ছিষ্টেমটো ইমপ্লিমেণ্ট হয়, ঠিক আছে। যদি অনুচক্ৰিকা মানে তেজৰ কণা নাথাকে তেন্তে কি ঘটিব ভোটৰ? তেজত থকা অনুচক্ৰিকাৰ কাম হ'ল মানে তেজৰ কণাৰ কাম হ'ল শৰীৰৰ ক্ষত স্থানৰ পৰা ওলোৱা তেজ গোট মৰাত সহায় কৰে। তেজ গোট মৰাৰ বাবে সেই ক্ষত স্থানেৰে আৰু অধিক তেজ ওলাই আহিব নোৱাৰা হয়। ৰক্তক্ষৰণ বন্ধ নহ'লে শৰীৰৰ পৰা তেজ অবিৰাম গতিত ওলাই থাকি মানুহ বা অন্য জীৱৰ মৃত্যুমুখত পৰিব। গতিকে তেজত অনুচক্ৰিকাৰ অতিব্ৰ প্ৰয়োজন। তাৰমানে আমাক অনুচক্ৰিকা এইটো কাৰণেই প্ৰয়োজন। চোৱা, তোমাৰ হাতত যদি তোমালোকে নজৰি নখ কাটি থাকোঁতে ছাডেনলি যদি তোমালোকৰ হাতখনৰ আঙুলি এটা কাট খাই যায় অকণমান, তোমালোকৰ তাৰ পৰা তেজ ওলোৱা ষ্টাৰ্ট হ'ব, ঠিক আছে। আৰু তোমালোকৰ সেই তেজখিনি যে অলপ সময়ৰ পিছত যে গোট বান্ধিবলৈ ষ্টাৰ্ট কৰে ন, সেইটো অনুচক্ৰিকাৰ বাবেই হয়। আৰু যদি এইটো নাথাকিলে হয় তেনেহ'লে কি হ'ল হয়, আমাৰ শৰীৰত যদি এডোখৰ ঠাই কাটিলে হয় ন, তেনেহ'লে সেইফালে পৰা তেজ ওলাই থাকিলে হ'ল আৰু সেই তেজ আমাৰ শৰীৰৰ পৰা ওলাই শেষ হৈ যোৱাৰ পিছত আমাৰ কি হ'ব, আমি দুৰ্বল অনুভৱ কৰিম, ভাত পানী খাব নোৱাৰা হ'ম, ফলত আমাৰ মৃত্যু ঘটিব। ধৰি পাৰিছা অনুচক্ৰিকাৰ কাম কি, ষ্টেমাটা বা পত্ৰৰন্ধ্ৰ কি, ইয়াৰ দুটা কাৰ্যলিখা। পাতৰ পৃষ্ঠত থকা সৰু সৰু বিন্ধাবোৰকে পত্ৰৰন্ধ্ৰ বোলে। পত্ৰ মিনচ হোৱাট, পত্ৰ মিনচ পাত, ৰন্ধ্ৰ মিনচ বাট, ঠিক আছে। পাতৰ বাট মানে, ঠিক আছে, পাতত থকা তুমি গছৰ পাত এখিলা লৈ যদি তুমি অনুবীক্ষণ যন্ত্ৰ সহায়ত পৰীক্ষা কৰা দেখিবা, সেই পাতবিলাকত একেবাৰে অকণমানি কিছুমান ফুটা দেখিবা, ডেট ইজ কল হোৱাট পত্ৰৰন্ধ্ৰ। আৰু এইবোৰক দুটা ৰক্ষীকোষে আগুৰি থাকে। পত্ৰৰন্ধ্ৰৰ দুটা কাৰ্য হ'ল উদ্ভিদৰ দেহৰ গেছৰ আদান প্ৰদান এই পত্ৰৰন্ধ্ৰৰ মাজেৰে হয়। গেছৰ যি আদান প্ৰদান ন, গছে আমাৰ বায়ুমণ্ডলৰ পৰা কি লয় বাৰু, গছে বায়ুমণ্ডলৰ পৰা কাৰ্বন ডাই অক্সাইড লয়, মানে উদ্ভিদৰ কথা কৈছোঁ, আৰু নিশাহত সিহঁতে অক্সিজেন এৰি দিয়ে, ঠিক আছে। এইটো গছৰ পাতৰ দ্বাৰা হয়। উদ্ভিদ দেহত উৎপন্ন হোৱা অতিৰিক্ত পানীভাগ এই পত্ৰৰন্ধ্ৰৰ মাজেৰে বাষ্পমোচন ঘটে, মানে বাষ্প হৈ পিনে উৰি যায়, আকাশত মিলি যায়। ধৰিব পাৰিছা বাষ্পমোচনে উদ্ভিদৰ কিবা আৱশ্যকীয় কাৰ্য সম্পন্ন কৰেনে, ব্যাখ্যা কৰা। উত্তৰ হয়, বাষ্পমোচনে উদ্ভিদৰ অতি আৱশ্যকীয় কাৰ্য সম্পন্ন কৰে। সেয়া হ'ল, বাষ্পমোচনে উদ্ভিদক শিপাৰ দ্বাৰা মাটিৰ পৰা পানী টানি অনাৰ বাবে শোষণ বলৰ সৃষ্টি কৰে। 2, বাষ্পমোচনৰ বাবে উদ্ভিদৰ দেহ শীতল হৈ থাকে। যদি বাষ্পমোচন নঘটিলে হয় গছজোপা ফাটি থাকিলে হয়। তোমালোকে মন কৰিবাচোন, যিবিলাক গছত পাত নাথাকে ন, সেই গছজোপাত তল চাইডৰপৰা ফাটি ফাটি মৰি আহে মানে, ঠিক আছে। এইটো কিয় হৈছে, যদি গছজোপাত পাত থাকিলে হয় তেতিয়া বাষ্পমোচন হ'লহেঁতেন, আৰু বাষ্পমোচন হোৱাহেঁতেন গছজোপা জীয়াই থাকিলে হয়, গছজোপা ঠাণ্ডা হৈ থাকিলে হয়, ঠিক আছে। ধৰিব পাৰিছা, গছজোপাৰ দেহটো শীতল হৈ থাকিলে হয় মানে। আৰু বাষ্পমোচনে উদ্ভিদক শিপাৰ দ্বাৰা মাটিৰ পৰা পানী টানি অনাৰ বাবে শোষণ বল প্ৰদান কৰে। অ'কে, ধৰিব পাৰিছা। তেজৰ উপাংশসমূহ কি কি? উত্তৰ, তেজৰ উপাংশসমূহ হ'ল প্লাজমা আৰু ৰক্তকণা। তেজৰ তৰল অংশ হ'ল প্লাজমা, ৰক্তকণিকাসমূহ আকৌ 3 প্ৰকাৰৰ, আৰু সেইসমূহ হৈছে ক্ৰমে 1 আছে লুইট ৰক্তকণা, 2 শ্বেত ৰক্তকণা, 3 অনুচক্ৰিকা। শৰীৰৰ সকলো অংগকে তেজ কিয় প্ৰয়োজন, ঠিক আছে। ইয়াত DTP কৰোঁতে কুৱেশ্যনটো ভুল হৈ আছে, কিন্তু তোমালোকৰ কিতাপত সেইধৰণেই আছে যে কি, শৰীৰৰ সকলো অংগকে তেজৰ কিয় প্ৰয়োজন, কাৰণ শৰীৰৰ সকলো অংশতে কোষ থাকে। কোষবোৰ জীয়াই থাকিবলৈ শক্তি লাগে আৰু শক্তিৰ বাবে খাদ্যৰ প্ৰয়োজন, আৰু কোষবোৰত গ্লুক'জ অণু সঞ্চিত হৈ থাকে। তেজে হাওঁফাওঁৰ পৰা অক্সিজেন সংগ্ৰহ কৰে আৰু সেই অক্সিজেনৰ দ্বাৰাই কোষৰ এই গ্লুক'জ অণুৰ জাৰণ ঘটে আৰু তাৰ
আৰু তাত কি হয় শক্তিৰ উৎপন্ন হয় গতিকে শৰীৰৰ সকলো অংগকে তেজৰ প্ৰয়োজন মানে তেজ যিডোখৰ ঠাইলৈ নেযায় ন সেইডোখৰ ঠাই একদম কি বুলি কয় সেইডোখৰ ঠাইৰ কোনো ধৰণৰ বৃদ্ধি নহ'ব বৃদ্ধি বিকাশ নকৰে ঠিক আছে মানে তেজটো গ'লেহে তেজৰ লগত গ্লুক'জ অণু যাব আৰু গ্লুক'জ অণু ক'ৰ পৰা উৎপন্ন হয় আমি যি বস্তু খাওঁ যদি শক্তিদায়ক বস্তু খাওঁ ভাতত কাৰ্বহাইড্ৰেট থাকে ঠিক আছে মাংসত যি বিভিন্ন ধৰণৰ প্ৰটিন থাকে ঠিক আছে ভিটামিন থকা বিভিন্ন ধৰণৰ যিবিলাক বস্তু সেইবিলাক যেতিয়া খাওঁ ন সেইবিলাক গৈ পিনে পাচনতন্ত্ৰত গ্লুক'জ অণুত পৰিণত হয় আৰু সেই গ্লুক'জ অণুবিলাক অক্সিজেনৰ সহায়ত কি হয় তেজে কঢ়িয়াই লৈ ফুৰে ইফালৰ পৰা সিফালে গোটেই দেহটোত ঠিক আছে তোমালোকে হাতখনৰ পালছটো চুই চোৱাচোন তোমালোকে গম পাবা তেতিয়া চ' সেইটো কাৰণে আমাৰ তেজৰ তেজ প্ৰয়োজন আমাৰ দেহটোক 10 নম্বৰ প্ৰশ্ন কিহৰ বাবে তেজৰ ৰং ৰঙা হয় উত্তৰ তেজত লোহিত ৰক্ত থকা ৰক্তৰঞ্জক চৰি ৰঙা ৰঞ্জক পদাৰ্থ হিমগ্ল'বিনৰ বাবে তেজৰ ৰং ৰঙা হয় এতিয়া কিহৰ বাবে ইটছ কল হিমগ্ল'বিন হৃদযন্ত্ৰ কাৰ্য বৰ্ণনা কৰা হৃদযন্ত্ৰ হ'ল তেজৰ ভঁৰাল ইয়াৰ কোঠাত বিশুদ্ধ আৰু অশুদ্ধ তেজ জমা হৈ থাকে হৃদযন্ত্ৰৰ স্বয়ংক্ৰিয় প্ৰসাৰণ আৰু সংকোচনৰ বাবে তাৰ পৰা বিশুদ্ধ তেজ ধমনীৰে শৰীৰৰ বিভিন্ন অংশলৈ ওলাই যায় সেইদৰে বিশুদ্ধ তেজবোৰে কাৰ্য কৰাৰ পাছত অশুদ্ধ মানে অক্সিজেনবিহীন হৈ পৰে আৰু এই তেজ হীৰাৰে আহি হৃদযন্ত্ৰৰ অন্য কোঠালিত জমা হয় আৰু তাৰ পৰা এই তেজ হাওঁফাওঁলৈ যায় আৰু তাত অক্সিজেনযুক্ত হৈ বিশুদ্ধ হয় পুনৰ এই তেজ হৃদযন্ত্ৰৰ কোঠালিলৈ ঘূৰি আহে মানে একেটা চাৰ্কুলে চলি থাকে আৰু এবাৰ ইউজ হোৱা যিখিনি যিখিনি তেজ সেইখিনি যেতিয়া কাম নাইকিয়া হয় তেতিয়া আকৌ হৃদযন্ত্ৰলৈ ঘূৰি আহে তাত অক্সিজেনৰ লগত বিক্ৰিয়া কৰি ৰাসায়নিক বিক্ৰিয়া কৰি ঠিক আছে অক্সিজেনযুক্ত হৈ পিনে আকৌ বিশুদ্ধ হয় তাৰপৰা আকৌ গৈ পিনে সিহঁতে লেতেৰা হয় আকৌ বিশুদ্ধ হয় ধৰি পাৰিছা তো ছিষ্টেমটো এনেকুৱা ধৰণে হয় 12 নম্বৰ প্ৰশ্ন শৰীৰৰ পৰা বৰ্জিত পদাৰ্থৰ নিষ্কাশনৰ আৱশ্যকতা কিয় নতুবা কি বৰ্জিত পদাৰ্থসমূহ বিষাক্ত আৰু যেতিয়া এই শৰীৰত বেছি পৰিমাণে জমা হৈ অধিক দিনৰ বাবে থাকে ইয়াৰ পৰা শৰীৰৰ বিভিন্ন উপসৰ্গই দেখা দিয়ে অৰ্থাৎ বহুতো বেমাৰৰ দ্বাৰা আক্ৰান্ত হ'ব পাৰে সেইবাবে বৰ্জিত পদাৰ্থবোৰ সময়ে সময়ে শৰীৰৰ পৰা নিষ্কাশন কৰিব লাগে ইয়াত ইউৰিনৰ কথা কোৱা হৈছে ঠিক আছে টয়লেট কৰাৰ কথা কোৱা হৈছে ঠিক আছে চ' আই থিংক তোমালোকে প্ৰশ্ন উত্তৰখিনি বুজি পালা যদি বুজি পালা ভিডিঅ'টো লাইক কৰি দিব নাপাহৰিবা আৰু তোমালোকে কিতাপখন যদি ডাউনলোড কৰিব বিচৰা ডিছক্ৰিপশ্যনত চেক কৰিবা তাতে লিংক দিয়া আছে সেই লিংকত গৈ তোমালোকে এই কুৱেশ্যন আনচাৰবিলাকৰ এটা PDF ফৰ্মেট ডাউনলোড কৰিব পাৰা ঠিক আছে চ' থেংকছ ফৰ ৱাচিং দিছ ভিডিঅ' যদি ভাল পালা এটা লাইক কৰিবা চেনেলত যদি প্ৰথমবাৰৰ কাৰণে ভিজিট কৰিছা চেনেলটো ছাবস্ক্ৰাইব কৰিবা ঠিক আছে চ' থেংক ইউ